তিনিদিনে যুব ব্যবসায়ী রয়্যাল রংহাঙৰ হত্যাকাৰীক বিচাৰি নাপালে আৰক্ষীয়ে। কাৰ্বি জনগোষ্ঠীয় শতাধিক লোকৰ প্ৰতিবাদত কপিল বোকাখাট থানা। শতাধিক কাৰ্বি জনগোষ্ঠীয় লোকৰ প্ৰতিবাদত কপিল বোকাখাট আৰক্ষী থানা। ঘটনার তিনিটাকৈ দিন উকলি যোৱাৰ পাছতো বোকাখাত কার্বিয়াং সীমান্তৰ কাকচাঙত দেওবাৰে সংঘটিত হোৱা নৃশংস হত্যাকাণ্ডৰ শিক্ষাকাৰী কৰায়ত্ব কৰিব নোৱাৰিলে বোকাখাত আৰক্ষীয়ে। দোষীক কৰায়ত্ব কৰিব নোৱাৰা আৰক্ষীৰ বিৰুদ্ধে আজি পুনৰ শশ কার্বি ৰাইজে বোকাখাত আৰক্ষী থানাৰ সন্মুখত সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। হোলীৰ আনন্দ উল্লাসৰ মাজতে দেওবাৰে নিশা এক লোমহৰ্ষক হত্যাকাণ্ডৰ জোকাৰি কৰিছিল বোকাখাট কাৰ্বি আংলং সীমান্তৰ কাকচাং। নিজৰ AS095343 নম্বৰৰ বাহনখনৰ ভিতৰতে ডিঙি ৰেতি পেলাই থৈ যোৱা অৱস্থাত উদ্ধাৰ হৈছিল ৰয়েল ৰংহাং নামৰ যুৱ ব্যৱসায়ীজনৰ মৃতদেহ। যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙৰ মৃতদেহ উদ্ধাৰৰ পাছতেই দেওবাৰে নিশাই বোকাখাট কাৰ্বি আংলং সীমান্তৰ কাকচাঙত সংঘটিত এই লোমহৰ্ষক হত্যাকাণ্ডৰ উচিত তদন্তৰ দাবীৰে কাৰ্বি ষ্টুডেণ্ট ইউনিয়ন, কাৰ্বি ষ্টুডেণ্ট এছ'চিয়েচনৰ নেতৃত্বত শ শ পুৰুষ মহিলাই অতি শীঘ্ৰেই দোষীক কৰায়ত্ব কৰি উপযুক্ত শাস্তি প্ৰদানৰ দাবী তুলিছিল বোকাখাট আৰক্ষীয়ে। নৃশংস হত্যাকাণ্ডৰ তিনিটাকৈ দিন অতিক্ৰম কৰাৰ পাছতো বোকাখাট আৰক্ষীয়ে হত্যাকাৰীৰ কোনো গোংসূত্ৰ উলিয়াব নোৱাৰাত আজি পুনৰ বোকাখাট থানাৰ সন্মুখত বহি দোষীক কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদানৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে শ শ কাৰ্বি জনগোষ্ঠীয় ৰাইজে। এইটোৱে ক'ব খুজিছোঁ, মোৰ অকল বেছি ক'ব পাৰে কথাটো, কিন্তু আমাৰো এটা মনটো আমাৰ মৰমৰ এটা লগৰ বা এতিয়া আমাৰ ফেমিলি হিচাপে লাষ্ট উইক ছানডে ইভিনিং 7টা বজাত মাৰ্ডাৰ কৰা হৈছে। মাৰ্ডাৰ কৰাৰ পাছত থানাত আহিছোঁ, থানাৰ পাছত আমাক থানা ফালৰ পৰা ৰেছপনচিবিলিটি লৈছে, 3 ডেজ আমাক টাইম দিছে। যি থ্ৰী ডেজ হৈছে আমি এতিয়ালৈকে যোনটো মাৰ্ডাৰ কৰিছে এইটো এতিয়ালৈকে আমি এভিডেন্সো পোৱা নাই, প্ৰুফো পোৱা নাই। সেইকাৰণে আমি এইটো এভিডেন্স এইটো প্ৰুফ নোপোৱালৈকে আমি ইয়াৰ পৰা প্ৰটেষ্ট নকৰোঁ। আমাক লাগিবই যোন মাৰ্ডাৰ কৰিছে, যোন নামকেইটা লাগিব বা যি এভিডেন্স হ'লেও আমাক আজি লাগিব।